এইযোৰ চাওক, মিক্স পাটৰ মিক্স ছেটৰ যোৰা হয়, মিক্স ছেটৰ যোৰা। এইখন আহিব চাদৰখন, এইখন আহিব ইয়াৰে চৰি ইয়াৰে চাদৰখনৰ আচলটো পুৰা কপাৰ গুণাৰ কাম কৰা আছে। আৰু এইখন আহিব মেখেলা। এই কাপোৰযোৰ যদি আপোনালোকে ভাল লাগে ল'ব পাৰিব, কেৱল 500 টকাত আমাৰ পৰা ল'ব পাৰিব, পটাপট বুক কৰিব, নহ'লে গুচি গৈ থাকে, ভাল লাগিলে বুক কৰি ল'ব। গতিকে 500 টকাত এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। খুব ধুনীয়া এযোৰ মিক্স ছেটৰ যোৰা চাওক, এয়া পুৰা কপাৰ গুণাৰ হেভিকৈ কাম কৰা আছে। এইখন আহিব চাদৰখনৰ আচলটো, আৰু গোটেই চাদৰখনতে এনেদৰে সৰু সৰু বুটা থাকিব, এয়া চাওক। আৰু এইখন আহিব ইয়াৰে মেখেলা, মেখেলাখনো খুব ধুনীয়া, কেৱল 500 টকাত আপোনালোকে এই কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব, কেৱল 500 টকাত। অন্য এটা যোৰা চাওক, এইখন আহিব মেখেলা কাপোৰযোৰৰ মিক্স ছেটৰ যোৰা, পুৰা ওপৰলৈকে কাম কৰা আছে। এইখন মেখেলাখন আজি আগত দেখুৱালোঁ, এইখন আহিব মেখেলা, চাদৰখন দেখুৱাইছোঁ চাওক, খুব ধুনীয়া এটা কালাৰ, পুৰা একদম মেইন পাটৰ কাপোৰ যেনে দেখি যায় হোৱাইটৰ। আৰু এয়া চাওক কপাৰ গুণাৰ কাম কৰা আছে, এইখন আহিব চাদৰখন, ভাল লাগিলে কাপোৰযোৰ ল'ব পাৰিব, কেৱল 500 টকাত। পিংকত এইযোৰ চাওক, খুব ধুনীয়া পিংকত এইযোৰ, খুব ধুনীয়া মিক্স ছেটৰ যোৰা হয় একদম। এই গোটেইকেইযোৰ কাপোৰে মেটেৰিয়েলটো ছফ্ট হয়। আৰু এয়া চাওক, এইখন আহিব চাদৰখন, চাদৰখনতো এনেদৰে ধুনীয়াকৈ কাম কৰা আছে, গতিকে ভাল লাগিলে কাপোৰযোৰ ল'ব পাৰিব, কেৱল 500 টকাত। এইযোৰ চাওক মিক্স ছেটৰ, এইযোৰ মেখেলা চাদৰ। আৰু এইখন আহিব চাদৰখন, চাদৰখনৰ এইটো আহিব আচল, গছ গোটা কপাৰ গুণাৰ কাম কৰা আছে। এয়া মাজত আহিব এইযোৰ, এইযোৰ কাপোৰ আপোনালোকে ভাল লাগিলে আমাৰ পৰা ল'ব পাৰিব, কেৱল 500 টকাত ল'ব পাৰিব। এইখন মেখেলা, লগত ব্লাউজ পিচ আৰু ছাইড পাৰি পাব। এইযোৰ মিক্স ছেটৰ যোৰা দেখুৱালোঁ, এয়া চাওক, এইখন আহিব চাদৰখন, আৰু মেখেলাখন আপোনালোকক দেখুৱাইছোঁ। চাদৰখনৰ মাজত এনেদৰে বুটা বচা থাকিব, খুব ধুনীয়া হোৱাইট এণ্ড কপাৰ গুণাৰ কম্বিনেশ্যন আছে। মেখেলাখন দেখুৱাইছোঁ, এইখন মেখেলা চাওক, 500 টকাত আপোনালোকে কাপোৰযোৰ আমাৰ পৰা ল'ব পাৰিব। এইযোৰ চাওক হোৱাইটত মিক্স ছেটৰ যোৰা হয়, ভাল লাগিলে ল'ব পাৰিব আমাৰ পৰা। এইখন আহিব মেখেলা, খুব ধুনীয়া, এইখন আহিব মেখেলা, আৰু এইখন আহিব চাদৰ। গতিকে এই কাপোৰযোৰ যদি আপোনালোকে ভাল লাগে, 500 টকাত আমাৰ পৰা ল'ব পাৰিব। অন্য এটা যোৰা দেখুৱাইছোঁ, একদম পিংক মেটেৰিয়েল চব মিক্স ছেট হয়, ব্লু ফুল আছে, খুব ধুনীয়া। আৰু এইটো আহিব ভিতৰৰখিনিত, এইখিনি আহিব কাপোৰযোৰৰ গোটেই, এইখন চাদৰখন হ'ব, এইখন আহিব মেখেলা। যদি ভাল লাগে কাপোৰযোৰ, 500 টকাত আমাৰ পৰা ল'ব পাৰিব।